সংস্কৃতির পথাৰখন কেতিয়াও উদং নহয়, যিমানে প্ৰতিকূল পৰিস্থিতি সৃষ্টি নহওক ই সদায় পৰিস্থিতি সাপেক্ষে ধাৱমান হৈ থাকিব। ঠিক একেদৰেই প্ৰতিভা লুকুৱাই ৰাখিব নোৱাৰি, তাৰ প্ৰমাণ কৰিলে তিনিচুকীয়াৰ হাতগৰাকী উদীয়মান শিল্পীয়ে। লকডাউনৰ সময়ছোৱাত এনেই বহি নাথাকি নিজৰ প্ৰতিভাৰ পৰিচয় দিলে। নাজিম চুলতানৰ পৰিচালনাত এটি সুন্দৰ নৃত্যৰে হাত ভনীৰ একতাৰ জৰীডাল কটকটীয়া কৰিলে। ইন্দ্ৰাণী গগৈ, লুনা গগৈ, অমিতা বৰুৱা, ভাগ্যলক্ষী গগৈ, ময়ূৰাক্ষী খাউণ্ট, অভিলাষা ভট্টাচাৰ্য আৰু ৰশ্লীনা চুলতানাই অতি সুন্দৰভাৱে পৰিৱেশন কৰিলে এটি মনোমোহা নৃত্য। উত্তৰ পূবৰ হাত ৰাইজৰ প্ৰতীক ৰূপত এক নৃত্যগীতেৰে লকডাউনৰ মাজতো একক সৃষ্টিৰাজিৰে সংস্কৃতিৰ পথাৰখন উভৰ কৰি তুলিছে। তিনিচুকীয়াৰ পৰা অৰ্জুন মিশ্ৰাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী।